জনাইছো আপুনি চাই আছে প্রাইম টাইম 18 স্টুডিওত মই গীতাশ্রী আজিৰে পৰা ৰাজ্যত সামান্য শিথিল কৰা হল হাইন্ধৱ আইন পূৰ্বৰ দিনৰ 11 বজাৰ পৰিৱৰ্তে দিনৰ 12 বজালৈ খোলা থাকিল দোকান পোহাৰ আৰু দিনৰ 12 বজাৰ পৰিৱৰ্তে 1 বজাৰ পৰা বলবৎ হল হাইন্ধৱ আইন হাইন্ধৱ আইন বলবৎ থাকিব পুৱা 5 বজালৈ ক্ৰমাত হ্ৰাস পাইছে কৰোনা পজিটিভিটিৰ ৰেট এতিয়া মহানগৰ নহয় কোভিড সংক্ৰমণৰ শীৰ্ষত প্ৰান্তীয় জিলা তিনিচুকীয়াৰ পিছত কোভিড সংক্ৰমণৰ তালিকাৰ শীৰ্ষত কাছাৰ কোভিড সংক্ৰমণ ৰোধ কৰিবৰ বাবে আগন্তুক সপ্তাহটো নিষেধ আন্তঃজিলা যাতায়ত অৱশ্যে ইয়াৰ মাজতে সামান্য সকাহ আজিৰ পৰা সামান্য শিথিল কোভিড হাইন্ধ আইন দিনৰ 11 বজাৰ পৰিৱৰ্তে 12 বজালৈকে খুলিব পাৰিব দোকান পোহাৰ 12 বজাৰ পৰিৱৰ্তে দিনৰ 1 বজাৰ পৰা লাগু হাইন্ধ আইন সামান্য শিথিলকৰণক মহানগৰীৰ কোনো কোনোৱে আদৰণি জনালে যদিও একাংশই ব্যক্ত কৰিলে অসন্তুষ্টি ইফালে তিনিচুকীয়া জিলাত বিগত 24 ঘণ্টাত 250তকৈ অধিক লোক কৰোনাত আক্ৰান্ত হৈছে কিন্তু এতিয়াও সজাগ নহয় তিনিচুকীয়াৰ ৰাইজ হাইন্ধৱ আইন সামান্য শিথিল হোৱাৰ পিছতো একেই পৰিৱেশ তিনিচুকীয়াত বজাৰত নাই সামাজিক দূৰত্ব মানুহে এটাই ভুল তাৰমানে আমাৰ যদি বেছি ভিৰ কৰাটোতো আমাৰ নিজৰ গাতে দুখিত হয় বেমাৰটো যদি আমি লগাই নলওঁ আমাৰহে দুখ সামাজিক দূৰ মানি লৈ চলিলে ভাল পাৰোঁ ইয়াতে তিনিচুকীয়াত মানে আক্ৰমণ কৰা মানে কৰোনা ভাইৰাছ কম হ'লে হয় তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ সহযোগত গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ইফালে হাইলাকান্দিৰ মিজোৰাম সীমান্তত পুনৰ দুৰ্বৃত্তৰ সন্ত্ৰাস চলিছে দুৰ্বৃত্তৰ অগ্নিসংযোগ কৰিছে অসমৰ গাঁৱত জুইত জ্বলি চাৰখাৰ হৈছে তিনিটাকৈ বাসগৃহ আকৌ মিজো দুৰ্বৃত্তৰ সন্ত্ৰাস অসমৰ গাঁৱৰ ঘৰ চলালে মিজো দুৰ্বৃত্তই জ্বলি চাই হল তিনিটাকৈ ঘৰ হাইলাকান্দিৰ অসম মিজোৰাম সীমান্তৱৰ্তী গল্লাছেৰা গাঁৱৰ ঘটনা নিশা মিজো দুৰ্বৃত্তই জ্বলাই দিলে দুটাকৈ ঘৰ অৱশ্যে তিনিওটা ঘৰেই আছিল পৰিত্যক্ত বিগত বৰ্ষত মিজো দুৰ্বৃত্তৰ ভয় ভাবুকি তথা উৎখণ্ডালিৰ বাবেই অঞ্চলটোৰ পৰা ঘৰ এৰি পলাইছিল স্থানীয় লোকসকল ঘটনাৰ পিছতে গাঁওখনত মোতায়েন কৰা হৈছে আৰক্ষী বাহিনী যোৱাকালি গোল্লাছেৰা বি অ' পি এৰিয়া যি আছে তাতে কিবা এটা মানে এইটো এবেণ্ডেণ্ড হাউচ আছে আমাৰ যি আগৰ ঘটনা হৈছে তাৰপিছত মানুহবিলাক ঘৰৰ পৰা মানে সেইটো ঘৰ খালী কৰি গৈছে ঘৰত মানুহ নাথাকে সেইটো ঘৰ যি আছে কিবা 5-6 ঘৰ একসাথ আছে সেইটো ঘৰৰ মাজত দুটা ঘৰটো জ্বলাই দিছে সেইটো যি ঘটনা ঘৰৰ জ্বলোৱা ঘটনা আছে ইট হেপেণ্ড এৰাউণ্ড মতলব পুলিচৰ খবৰ পাইছে কি 10 o'clock ইন দি নাইট Based on that, we've registered 2 cases. Investigation is going on. Who is behind that? We'll be finding it very soon. অসম মিজোৰাম সীমান্তৱৰ্তী অঞ্চলত মিজোৰাম বেৰখল অব্যাহত ৰাখিছে মাত্ৰ কেইদিনমানৰ পূৰ্বে পোহৰলৈ আহিছিল সীমান্তৰ পৰা অসমৰ মাটিৰ 4 কিলোমিটাৰ ভিতৰৰ গোটগুটি গাঁৱত মিজোৰ সজা অতিথিশালাৰ তথ্য আৰু তাৰ পিছত পুনৰ মিজো দুৰ্বৃত্তই অসমৰ মাটিত ঘৰ জ্বলাই চলাইছে সন্ত্ৰাস গল্লাছেৰা গাঁৱত অব্যাহত আছে চেপা উত্তেজনা হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী নিউজ 18 অসম নৰ্থ ইষ্ট দেশৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি মহানগৰীৰ গীতানগৰস্থিত ঘৰত ৰঞ্জন গগৈক সাক্ষাৎ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু মুখ্যমন্ত্ৰী হোৱাৰ পিছত পোন প্ৰথমবাৰলৈ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক সাক্ষাৎ কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সাক্ষাৎ আছিল সৌজন্যমূলক অৱশ্যে সাক্ষাৎকালত হোৱা কথা বতৰা সন্দৰ্ভত সাংবাদিকৰ সন্মুখত প্ৰকাশ কৰাৰ পৰা বিৰত থাকে মুখ্যমন্ত্ৰীগৰাকী